নমস্কাৰ বন্ধু বান্ধৱীসকল, মই পলাশ আৰু তোমালোক সকলোকে মোৰ ইউটিউব চেনেললৈ আন্তৰিক স্বাগতম জনাইছোঁ। বন্ধু বান্ধৱীসকল, আজিৰ এই ভিডিঅ'টোত আমি আলোচনা কৰিম ক্লাছ 10 জিঅ'গ্ৰাফীৰ চেপ্টাৰ 1 ভূ আকৃতিক প্ৰক্ৰিয়া। ইলেক্টিভ ছাবজেক্ট জিঅ'গ্ৰাফীৰ মানে ভূগোলৰ যিটো 1 নম্বৰ অধ্যায় আছে ভূ আকৃতিক প্ৰক্ৰিয়া। সেই লেচনটোৰ কমপ্লিট কুৱেশ্যন আনচাৰ আজিৰ তোমালোকে এই ভিডিঅ'টোত পাবা। গতিকে তোমালোকে যদি ক্লাছ 10ত পঢ়ি আছা তেনেহ'লে ভিডিঅ'টো শেষলৈকে চাবা। এই ভিডিঅ'টোত তোমালোকে কমপ্লিট কুৱেশ্যন আনচাৰ এক্সপ্লেনেশ্যন পাবা, মানে প্ৰশ্নৰ উত্তৰটোৱেনো কি কৈছে আৰু তাৰ উত্তৰটো আমি কেনেকৈ লিখিব লাগিব সকলোবিলাক কথা তোমালোকৰ আগত এক্সপ্লেইন কৰা হ'ব। গতিকে ভিডিঅ'টো শেষলৈকে মনোযোগ সহকাৰে চাবা, ভিডিঅ'টোৰ পৰা তোমালোকৰে উপকাৰ সাধন হ'ব। 1 নম্বৰ কুৱেশ্যনটো আছে, স্থলাকৃতি বুলিলে কি বুজা? আনচাৰটো হৈছে পৃথিৱী পৃষ্ঠৰ ওপৰত থকা নানান ধৰণৰ ভূ অৱয়ব যেনে পাহাৰ, পৰ্বত, মালভূমি, সমভূমি, নদী উপত্যকাৰ লগতে সাগৰ মহাসাগৰৰ তলত থকা ভিন্নাকৃতিৰ উৰ্ধভূমি, নিম্নভূমি আদিক একেলগে স্থলাকৃতি মানে লেণ্ডফৰ্ম বুলি জনা যায়। অৰ্থাৎ স্থলাকৃতি হৈছে ভূপৃষ্ঠত থকা ভিন্ন প্ৰকাৰৰ ভূ অৱয়ৱসমূহ। দেখিছানে কিমান ইজি ফৰ্মেট এটাত ইয়াত আনচাৰটো এক্সপ্লেইন কৰা গৈছে। চোৱা, স্থলাকৃতি, স্থল মিনছ হোৱাট? স্থল মিনছ লেণ্ড মানে হৈছে মাটি। অ'কে, কৃতি মানে হৈছে মাটিৰ ওপৰত যিবিলাক কৃতি থাকে, মানে যিবিলাক অৱয়ব থাকে, ৰাইট। এতিয়া কীৰ্তি চিহ্ন বুলি কোৱাৰ লগে লগে আমি কি বুজোঁ? ওৱান কাইণ্ড অফ অৱয়ব, ৰাইট। মানে এতিয়া চোৱা, পুৰণি দিনৰ আহোমৰ দিনৰ কীৰ্তিচিহ্ন বুলি কোৱাৰ লগে লগে আমি ৰংঘৰ কাৰেংঘৰ সেইবিলাকক বুজাওঁ নহয় জানো? আৰু সেইবিলাক কি? সেইবিলাক হৈছে ওৱান কাইণ্ড অফ অৱয়ব, ৰাইট। এতিয়া স্থলাকৃতি বুলি কোৱাৰ লগে লগে পৃথিৱীৰ পৃষ্ঠত মানে ভূপৃষ্ঠৰ কথা কোৱা হৈছে, ভূপৃষ্ঠত থকা বিভিন্ন প্ৰকাৰৰ ভূ অৱয়ববিলাকৰ কথাকে বুজোৱা যায়, ৰাইট। মনত থাকিব, একেবাৰে ইজি হয়, আই থিংক তোমালোকে পাৰিবা। অ'কে, নেক্সট কুৱেশ্যনটো মন কৰা, ভূ আকৃতিক বিজ্ঞানৰ সংজ্ঞা দিয়া। আনচাৰটো চোৱা, ভূগোলৰ যিটো শাখাই ভূপৃষ্ঠৰ ভিন্ন অৱয়ব বা স্থলাকৃতিবোৰৰ উৎপত্তি মানে অৰিজিন, ক্ৰমবিকাশ মানে ইভলিউশ্যন, আকাৰ আকৃতি আৰু বিতৰণ ডিষ্ট্ৰিবিউশ্যন, যাক ইংলিছত কোৱা হয় ডিষ্ট্ৰিবিউশ্যন, ইয়াৰ সম্বন্ধে অধ্যয়ন কৰে, সেই শাখাটোক ভূ আকৃতিক বিজ্ঞান মানে জিঅ'গ্ৰাফী বোলা হয়। এতিয়া ইয়াৰ দ্বাৰা তোমালোকে কি বুজিলা বাৰু? চোৱা, ভূগোলৰ যিটো শাখাই ভূপৃষ্ঠৰ অৱয়ৱৰ অধ্যয়ন, অৱয়ৱৰ স্থলাকৃতিবোৰৰ যি উৎপত্তি, স্থলাকৃতি মানে হৈছে যিবিলাক অৱয়ব, পৃথিৱী পৃষ্ঠ মানে ভূপৃষ্ঠত যিবিলাক অৱয়ব আছে, পাহাৰ, পৰ্বত, সাগৰ, মহাসাগৰ, এই সকলোবিলাক কেনেধৰণে সৃষ্টি হৈছিলে, অ'কে, তাৰ কেনেধৰণে ক্ৰমবিকাশ হৈছিলে, মানে কেনেধৰণে এভলিউশ্যন হৈছিলে, আৰু তাৰ সেইবিলাক কেনেধৰণে ডিষ্ট্ৰিবিউট হৈছিলে সেই সময়ত বিভিন্ন ধৰণৰ প্ৰাকৃতিক কাৰণসমূহৰ কাৰণে, অ'কে, এই সকলোবিলাকৰ সম্বন্ধে ভূগোলৰ যিটো পাৰ্টত অধ্যয়ন কৰা হয় সেইটোকে ভূ আকৃতিক বিজ্ঞান বুলি কোৱা হয়। অ'কে, নেক্সট কুৱেশ্যনটো মন কৰা, ভূ আকৃতিক প্ৰক্ৰিয়াৰ অৰ্থ লিখা। উত্তৰ হৈছে, ভূ আকৃতিক প্ৰক্ৰিয়া হৈছে স্থলাকৃতিৰ সৃষ্টি আৰু বিকাশৰ সৈতে জড়িত প্ৰক্ৰিয়া। ভূপৃষ্ঠত থকা স্থলাকৃতিবোৰৰ সৃষ্টিৰ প্ৰধানকৈ 2 প্ৰকাৰৰ প্ৰক্ৰিয়াৰ সৈতে জড়িত, আৰু সেয়া হৈছে বাহ্যিক প্ৰক্ৰিয়া, অ'কে, আৰু আনটো হৈছে আভ্যন্তৰীণ প্ৰক্ৰিয়া। এই ভূ আকৃতিক প্ৰক্ৰিয়াবোৰে অহৰহ কাৰ্যকৰী থাকে আৰু ইয়াৰ ফলতে ভূপৃষ্ঠৰ ভূ অৱয়ৱবোৰৰ পৰিৱৰ্তন সাধন হয়। এতিয়া আমাৰ পৃথিৱী পৃষ্ঠৰ ভিতৰত যিবিলাক তোমালোকে জানাই লাভা আছে, এটা স্তৰৰ তললৈকে পৃথিৱীখন গৰম মানে, বুজি পাইছা? আৰু পৃথিৱীখনৰ তলত কিছুমান প্লেট টাইপৰ থাকে যিবিলাক নেকি চলাচল কৰি থাকে, আৰু সেইবিলাক মানে নিতৌ পৰিৱৰ্তন হৈ থাকে, আৰু সেইটো কাৰণে পৃথিৱীৰ প্ৰত্যেকডোখৰ ঠাইতে মানে কোনোবা এডোখৰ ঠাইতে তুমি ভূমিকম্প ফিল কৰিবা, অ'কে, বিভিন্ন ধৰণৰ প্ৰাকৃতিক যিবিলাক দুৰ্ঘটনা, যিবিলাক দুৰ্যোগ সেইবিলাক সংঘটিত হৈ থাকে, অ'কে। চ' এইবিলাক কথা এনেকুৱা ধৰণে লিখিবা। বাহ্যিক প্ৰক্ৰিয়া বা কাৰকৰ ভিতৰত কি পৰে? আনচাৰ হৈছে, বাহ্যিক প্ৰক্ৰিয়া বা কাৰকৰ ভিতৰত পৰে বতাহ, বৰষুণ, নদ নদী, সাগৰৰ ঢৌ, হিমবাহ আদি উল্লেখযোগ্য। ইয়াৰ ভিতৰত মানে পৰে। অৱনমন বুলিলে কি বুজা? আনচাৰ, বতাহে যি প্ৰক্ৰিয়াৰ জৰিয়তে ভূপৃষ্ঠৰ কোনো এক অংশৰ পৰা ধূলি বালি উৰুৱাই নি সেই অংশক আপেক্ষিকভাৱে দ কৰি তোলে, সেই প্ৰক্ৰিয়াক অৱনমন বোলা হয়। কিমান ইজি ফৰ্মেটত আছে দেখিছা? বতাহে যি প্ৰক্ৰিয়াৰ জৰিয়তে ভূপৃষ্ঠৰ কোনো এক অংশৰ পৰা ধূলি বালি উৰুৱাই নি সেই অংশক আপেক্ষিকভাৱে দ কৰি তোলে, আৰু সেয়াকে অৱনমন বুলি কোৱা হয়। আমি বিশেষকৈ অৱনমন অসমত নেদেখোঁ আৰু ভাৰতবৰ্ষতো নেদেখোঁ। যিবিলাক মৰুভূমি আছে,
সেই মৰুভূমিবিলাকত আমি বিশেষকৈ যিবিলাক অৱনমন প্ৰক্ৰিয়াবিলাক দেখোঁ মানে মৰুভূমিত তোমালোকে মন কৰিবা কোনো এডোখৰ ঠাইৰ বালি মানে বতাহে উৰুৱাই নি বেলেগ এডোখৰ ঠাইত পেলাই দিয়ে আৰু সেইডোখৰ ঠাইত দ কৰি পেলায় ৰাইট চ' এইবিলাক মৰুভূমিত প্ৰায় সংঘটিত হয় অৱনমনৰ ফলত ধূলি বালি আৰু শিলবোৰ অন্য ঠাইলৈ প্ৰবাহিত হ'লে অৱনমন ঘটা অংশটো উখুৰা মুখুৰা শিলাময় ঠাইলৈ পৰিৱৰ্তিত হ'ব পাৰে ইনচেলবাৰ্গ তোমালোকে দেখিছা তোমালোকে কিতাপত মন কৰিবা নতুবা গুগল কৰিবা ইনচেলবাৰ্গৰ বিষয়ে যদি জানিবলৈ ইণ্টাৰেষ্টেড হয় অ'কে সেই ইনচেলবাৰ্গবিলাক বিশেষকৈ অৱনমন প্ৰক্ৰিয়াৰ দ্বাৰাই মানে হয় সৃষ্টি হয় অ'কে দেখিছানে বাৰু নেক্সট আহিলে কুৱেশ্যনটো তোমালোকৰ ইনচেলবাৰ্গ কি দিছ ইজ ওৱান অফ দ্য মষ্ট ইম্পৰ্টেণ্ট কুৱেশ্যন ঠিক আছে এইটো কুৱেশ্যন তোমালোকৰ আহিব পাৰে অৱনমন প্ৰক্ৰিয়া কি বস্তু ঠিক আছে অৱনমন কি বস্তু মানে এইটো আহিব আৰু ইনচেলবাৰ্গ কি এইটো আহিব মানে তোমালোকৰ দুইটাৰ ভিতৰতে যিকোনো এটা আহিব আনচাৰটো মন কৰা ইনচেলবাৰ্গ হৈছে মৰুভূমিত থকা অকলশৰীয়া চাপৰ পাহাৰ মৰুভূমিত বতাহে ঘৰ্ষণৰ জৰিয়তে এক অৱক্ষয় ঘটাৰ আৰু এই অপঘৰ্ষণ প্ৰক্ৰিয়াই মৰুভূমিত ইনচেলবাৰ্গ নতুবা এইটো চাইনিজ ৱৰ্ডৰ নিচিনা হয় ইয়াৰডাং আদিৰ অৱক্ষয়জনিত অৱয়ৱৰ সৃষ্টি কৰে অৰ্থাৎ ইনচেলবাৰ্গ হৈছে বিশেষ আকৃতিযুক্ত এক ভূ অৱয়ৱ মানে ডাইৰেক্ট তোমালোকে ভূ অৱয়ৱ বুলি নিলিখিবা ইনচেলবাৰ্গ হৈছে ওৱান কাইণ্ড অফ মাউণ্টেইন ঠিক আছে ওৱান কাইণ্ড অফ পাহাৰ টাইপত মানে বুজি পাইছা চ' এনেকুৱা ধৰণে লিখিবা তাৰমানে মৰুভূমিত যদি তোমালোকে মন কৰা কিছুমান চাপৰ অকল তাত শিলৰ নিচিনা কিছুমান চাপৰ উখুৰা মুখুৰা ঠিক আছে তেনেকুৱা ধৰণৰ কিছুমান পাহাৰ আছে কিছুমান মাউণ্টেইন আছে আৰু সেইবিলাকেই হৈছে ইনচেলবাৰ্গ অ'কে চ' আই থিংক বুজি পাইছা একেবাৰে ইজি হয় ঠিক আছে চ' বন্ধু বান্ধৱীসকল এইবিলাক প্ৰশ্ন উত্তৰ এনেকুৱা ধৰণে লিখিবা আৰু বৰ বেছি টান নহয় বেছি টাফ নহয় অলপ ফ'কাছ কৰিলে বুজি পাবা ইজিলি 7 নম্বৰ কুৱেশ্যন মৰুদ্যান কাক বোলে ইয়াৰ তাৎপৰ্য কি আনচাৰ হৈছে মৰুভূমিৰ শুকান বালিময় উপৰিভাগৰ ওপৰত বতাহে বিশেষভাৱে ক্ৰিয়া কৰে বতাহে মৰুভূমিৰ উপৰিভাগৰ ধূলি বালি শিল আদি বহু দূৰলৈ উৰুৱাই নি মৰুভূমিৰ কোনো এক অংশ আপেক্ষিকভাৱে দ কৰি তুলিব পাৰে অৱনমন প্ৰক্ৰিয়াৰ ফলত মৰুভূমিৰ একোটা অংশৰ উচ্চতা কমি ভূগৰ্ভস্থ জলপৃষ্ঠৰ ওচৰ পালে আৰু সেই অংশটোক মৰুদ্যান বোলা হয় মৰুদ্যানৰ তাৎপৰ্য এইয়ে যে মৰুদ্যানত কিছু পৰিমাণে সৰু সৰু গছ গছনি আৰু উদ্ভিদ থাকে মৰুদ্যানত অলপ চলপ খেতি বাতিও কৰিব পাৰি কাৰণ ইয়াৰ মাটিভাগ জীপাল আৰু আংশিকভাৱে সাৰুৱা দেখিছা এয়াই হৈছে মৰুদ্যান মানে মৰুদ্যানো ওৱান কাইণ্ড অফ মৰুভূমিয়ে হয় ঠিক আছে তাত মানে কোনো শস্য নহয় বাট মানে মৰুদ্যানত অকণমান সেইটো থাকে মানে মৰুভূমিত একেবাৰে নাথাকে কিন্তু মৰুদ্যানত অলপমান সেইটো থাকে মানে কম পৰিমাণে হয় আৰু অলপ চলপ কম পৰিমাণে বালিয়াৰী কি আৰু ইয়াৰ সৃষ্টি কেনেকৈ হয় ব্যাখ্যা কৰা এনেকুৱা ধৰণৰ তোমালোকৰ কুৱেশ্যন আহিব পাৰে চ' মৰুভূমি অঞ্চলত বতাহৰ কাৰ্যৰ ফলত উৰুৱাই নিয়া ধূলি বালিবোৰ এঠাইত জমা হৈ ওখ হয় এনেদৰে জমা হোৱা ধূলি বালিবোৰে শেষলৈ পাহাৰ সদৃশ ৰূপ লয় আৰু এনেদৰে সৃষ্টি হোৱা বালিৰ পাহাৰক বালিয়াৰী বোলা হয় দেখিছা অৰ্থাৎ বালিয়াৰী হৈছে বতাহৰ কাৰ্যৰ ফলত সৃষ্টি হোৱা এক প্ৰাকৃতিক ভূ অৱয়ৱ সময় আৰু স্থান সাপেক্ষে বালিৰ পাহাৰবোৰৰ আকৃতি পৃথক পৃথক হয় বতাহৰ দিশত দীঘলীয়াকৈ গঠিত হোৱা বালিয়াৰীক অনুদৈৰ্ঘ্য বালিয়াৰী বোলা হয় আকৌ বতাহৰ দিশত পথালিকৈ গঠিত হোৱা বালিয়াৰীক অনুপ্ৰস্থ বালিয়াৰী বোলা হয় আৰু বালিয়াৰী মৰু অঞ্চলৰ ভূমি সদৃশ এক উল্লেখযোগ্য উপাদান চ' এনেকুৱা ধৰণে লিখিবা অপঘৰ্ষণ কি এইটো কুৱেশ্যন মই তোমালোকক অলৰেডি এক্সপ্লেইন কৰি আহিছোঁ অপঘৰ্ষণ কি বস্তু নিঘৰ্ষণৰ অৰ্থ লিখা এইটো তোমালোকে চাবা মই বৰ বেছি এক্সপ্লেইন কৰি নাথাকোঁ তোমালোকে যদি মন কৰা চাব পাৰা নেক্সট কুৱেশ্যন আহিলে হিমবাহ কাক বোলে ইয়াৰ গতি অতি ধীৰ হোৱাৰ কাৰণ কি আনচাৰ হৈছে হিমবাহ হৈছে অতি ধীৰ গতিত প্ৰবাহিত হোৱা বৰফৰ থোপ হিমবাহ বা বৰফৰ স্তূপবোৰ পাহাৰ পৰ্বতৰ অতি উচ্চ অংশত জমা হৈ থাকে আৰু মাটিৰ পৰা ঢাল অনুসৰি তললৈ নামি আহে হিমবাহৰ গতি অতি ধীৰ ইয়াৰ প্ৰধান কাৰণ হৈছে বৰফ স্তূপৰ প্ৰবল হেঁচা আৰু মধ্যাকৰ্ষণ শক্তি হিমবাহৰ প্ৰবল হেঁচা আৰু মধ্যাকৰ্ষণ শক্তিৰ ক্ৰিয়াৰ ফলত ইয়াৰ গতি অতি মন্থৰ হয় দিনটোৰ ভিতৰত হিমবাহবোৰ মাত্ৰ কেইমিনিটমানৰ পৰা কেইমিনিটমানহে অতিক্ৰম কৰে মানে হিমবাহ অতি শ্ল'লি আহে মানে লাহে লাহে আহে
এয়াই তোমালোকৰ খুব ইম্পৰ্টেণ্ট কুৱেশ্যন আনচাৰ হিমবাহ কেই প্ৰকাৰ আৰু ইয়াৰ বিষয় সম্পৰ্কে লিখা বুলি তোমালোকৰ যদি কুৱেশ্যন আহে সেইখিনি লিখিবা ওলোমা উপত্যকাৰ বিষয়ে কিতাপতো আছে লিখিবা গ্ৰাফ কি আৰু এই কেই প্ৰকাৰৰ ইয়াৰ সম্পৰ্কে তোমালোকৰ কিতাপতো আছে লিখিবা এই সম্পৰ্কে আৰু গ্ৰাফৰ কুৱেশ্যনটোত বিশেষকৈ তোমালোকৰ চাৰিটাত চাই থৈ দিবা যে গ্ৰাফৰ প্ৰকাৰ প্ৰকাৰ চাৰিটা চাবা যে পাৰ্শ্ব গ্ৰাফ ভূমি গ্ৰাফ মধ্য গ্ৰাফ আৰু প্ৰান্ত বা অন্তিম গ্ৰাফ মানে চাৰিটা দেখিছে পাৰ্শ্ব ভূমি মধ্য প্ৰান্ত বা অন্তিম সো বন্ধু বান্ধৱীসকল এইখিনি আছিলে তোমালোকৰ কুৱেশ্যন আনচাৰ আৰু তোমালোকৰ ইয়াতে এটা খুব ইম্পৰ্টেণ্ট কুৱেশ্যন আহে যে গোলকীয় উত্তাপ নতুবা উষ্ণতা বৃদ্ধিয়ে হিমবাহৰ ওপৰত কি ধৰণৰ প্ৰভাৱ পেলায় সাধাৰণ জ্ঞানৰ ভিত্তিত এটি অভ্যাস লিখা নতুবা এটি টোকা প্ৰস্তুত কৰা তেতিয়া কেনেকুৱা লিখিবা তোমালোকে তাৰ আনচাৰটো এনেকুৱা ধৰণে লিখিব লাগিব যে গোলকীয় উষ্ণতা বৃদ্ধি হোৱাৰ ফলত আমাৰ কি হৈছে আমাৰ পৃথিৱীত হিমবাহৰ কি হৈছে আৰু বিশেষকৈ গোলকীয় উষ্ণতা বৃদ্ধিৰ ফলত নট অনলি হিমবাহ আমাৰ মানৱ জাতিৰ ওপৰত বৰ বেয়া এটা প্ৰভাৱ পৰিছে যিসমূহ সুমেৰু কুমেৰুত যিসমূহ বৰফ আছে বৰফসমূহ গলিবলৈ আৰম্ভ কৰিছে বৰফসমূহ গলিবলৈ আৰম্ভ হোৱাৰ ফলত আমাৰ সাগৰ পৃষ্ঠ উত্থান হৈছে সাগৰৰ পানী বাঢ়ি আহিছে ঠিক আছে মানে পৃথিৱীত যিমান পানী আছে তাৰে অলপমান পানী হৈ থকা নাই বৰফ হৈ পিনে এই চাউথ ফুল নৰ্থ ফুলত সোমাই আছে এণ্টাৰ্কটিকা নাম শুনিছে য'ত নেকি বৰফ কেৱল মাত্ৰ এতিয়া গোলকীয় উষ্ণতা বৃদ্ধিৰ ফলত মানে তাপ বৃদ্ধি পাইছে ৰাইট তাপ বৃদ্ধি হোৱাৰ ফলত সেই বৰফবিলাক গলিছে গলাৰ ফলত পানী বেছি হৈ গৈছে মানে হয় পানী কমি গৈছে বুলি তোমালোকে শুনিব পাৰা যে আমি পানী সৎ ব্যৱহাৰ কৰিব লাগে কিন্তু আমি যিখিনি আমাৰ কাৰণে প্ৰয়োজনীয় পানী সেই পানীখিনিৰ কথাই আমাক ইয়াত কোৱা হৈছে ঠিক আছে বুজি পাইছা মানে যিখিনি আমাৰ কাৰণে খোৱাৰ উপযোগী পানী ৰাইট সো এইবিলাক কুৱেশ্যন এনেকুৱা ধৰণে লিখিবা অলপমান ফ'কাছ কৰিবা কুৱেশ্যন আনচাৰটো ভিতৰত সোমাই যাবলৈ চেষ্টা কৰিবা এণ্ড অবভিয়াছলি বুজি পাবা ভাল এটা মাৰ্কছ স্ক'ৰ কৰিবলৈ সক্ষম হ'বা সো এইখিনি আছিলে কুৱেশ্যন আনচাৰ আৰু মই তোমালোকৰ জিঅ'গ্ৰাফীৰ গোটেই পেপাৰ এখন মই কভাৰ কৰিবলৈ চেষ্টা কৰিম যদি ভিডিঅ'টো ভাল পালা লাইক এটা কৰি দিব নাপাহৰিবা আৰু তোমালোকৰ স্কুলৰ যিবিলাক হোৱাটছএপ গ্ৰুপ আছে গ্ৰুপবিলাকত ভিডিঅ' মই শ্বেয়াৰ কৰিবা যাতে তেওঁলোকে অলপ হ'লেও উপকৃত হয় অ'কে সো থেংকছ ফৰ ৱাচিং দিছ ভিডিঅ'